একা ঝুলি শ্রদ্ধাঞ্জলি। বিরুবাৰীর নিবাসী জাহ্নবী বৰুৱা বুধবাৰে আবেলি 5:20 গুৱাহাটীৰ এক ব্যক্তিগত চিকিৎসালয়ত দেহাবসান হয়। কিছুদিন ধৰি তেওঁ শাৰীৰিক অসুস্থতাত ভুগি আছিল, কিন্তু বুধবাৰে আবেলি তেওঁ নিয়তিৰ ওচৰত হাৰ মানি এই সংসাৰৰ পৰা গুচি যায়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল প্ৰায় 31 বছৰ। প্ৰতিটো অনুষ্ঠান সামাজিক কামৰ লগত তেওঁ ওতপ্ৰোতভাৱে জড়িত থাকি ভাল পাইছিল। তেওঁৰ মৃত্যুত তেওঁৰ অকাল বিয়োগত নিউজ 9 অসমৰ পৰিয়ালে মৰ্মাহত হৈছোঁ। নিউজ 9 অসম পৰিয়ালৰ ফালৰ পৰা তেওঁলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিলোঁ।